মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এইখন হৈছে তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ ক্লাছ 10ৰ হাফ ইয়াৰলি এক্সামৰ 2022 চনৰ হিন্দীৰ কুৱেশ্যন পেপাৰখন। তোমালোকৰ বহুতে মোক কুৱেশ্যন পেপাৰখন সুধি আছিলে যে হিন্দীৰ কুৱেশ্যন পেপাৰখন লাগে, গতিকে হিন্দীৰ কুৱেশ্যন পেপাৰখন তোমালোকৰ বাবে লৈ আহিছোঁ। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। এই কুৱেশ্যন পেপাৰখনৰ PDF-টো তোমালোকে ডেছক্ৰিপশ্যনত দিয়া ফেচবুক, হোৱাটছআপ, ইনষ্টাগ্ৰাম বা টেলিগ্ৰামত জইন কৰি তোমালোকে পাই যাবা। তাত মেছেজ কৰিলে বা হোৱাটছআপ নাম্বাৰো দিয়া আছে, হোৱাটছআপত মেছেজ কৰিলে আমি তোমালোকক দি দিম। আৰু উত্তৰখিনি যদি এই চেনেলটোতে আমি আপলোড কৰিম। যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিবা। আৰু কুৱেশ্যন আনচাৰসমূহ তোমালোকে ভালদৰে চাবা, কাৰণ এই কুৱেশ্যন পেপাৰসমূহ বছৰেকীয়া পৰীক্ষাৰ কাৰণেও অতি প্ৰয়োজনীয়, প্ৰি ফাইনেল এক্সামৰ কাৰণেও ইয়াৰ পৰাই বহুতো কুৱেশ্যন কমন আহিব। প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰে হাফ ইয়াৰলি এক্সামৰ কুৱেশ্যন আনচাৰবিলাক তোমালোকে চাবা ভালদৰে, তাৰ পৰাই বহুতো কুৱেশ্যন তোমালোকৰ কমন আহিব। আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'বা, কাৰণ এইটো চেনেলতে আমি কুৱেশ্যন আনচাৰখিনি আপলোড কৰিম। আৰু বহুকেইখন ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰসমূহৰ লগতে কুৱেশ্যন আনচাৰসমূহ আমি এইটো চেনেলত আপলোড কৰিছোঁ। লগতে ক্লাছ 10ৰ অসমীয়া, বিজ্ঞান, সমাজ বিজ্ঞান আদিৰ ভিডিঅ'সমূহো এইটো চেনেলত আপলোড কৰা আছে। যদিহে তোমালোকে চোৱা নাই, ডেছক্ৰিপশ্যনত দিয়া লিংকটো ক্লিক কৰি চাই ল'বা, বা প্লেলিষ্ট ছেকশ্যনত গৈ তোমালোকে চাব পাৰিবা। আৰু আমাৰ হোৱাটছআপ নাম্বাৰটি হৈছে 9954174571। সেই নাম্বাৰটোত হোৱাটছআপ মেছেজ কৰিলে কুৱেশ্যন পেপাৰখন আমি তোমালোকক দি দিম। গতিকে যদিহে তোমালোকক লাগে, তোমালোকে টেলিগ্ৰাম এপ্লিকেশ্যনত বা হোৱাটছআপ মেছেজ কৰিবা, মেছেজ কৰিলে আমি তোমালোকক কুৱেশ্যন পেপাৰ কেইখন দি দিম। আৰু চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিবা।